এয়া আকাশবাণী গুৱাহাটীৰ পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজিৰ প্ৰধান বাতৰিৰ ভিতৰত আছে, অসম তথা উত্তৰ পূৰ্বাঞ্চলত বিগত 3-4 বছৰত আইন শৃংখলা পৰিস্থিতিৰ যথেষ্ট উন্নতি ঘটা বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙৰ মন্তব্য। অৰুণাচল প্ৰদেশত অসমীয়া ভাষাক তৃতীয় ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি প্ৰদান। ৰাজস্থান, মধ্যপ্ৰদেশ আৰু ছত্তীশগড়ত আজি নতুন মুখ্যমন্ত্ৰীৰ শপত গ্ৰহণ। মেঘালয়ৰ পূব জয়ন্তীয়া পাহাৰ জিলাৰ এটা কয়লা খনিত আৱদ্ধ লোকসকলক উদ্ধাৰৰ বাবে প্ৰচেষ্টা অব্যাহত আৰু গোৱালপাৰা জিলাৰ ৰামপুৰৰ বাদুং দুপ্পা কলা কেন্দ্ৰত অনুষ্ঠিত আণ্ডাৰ দ্য চাল্টি মহোৎসৱৰ আজি সামৰণি। উত্তৰ পূৰ্বাঞ্চলত সন্তাসবাদৰ সমস্যাৰ ক্ষেত্ৰত পৰিস্থিতি 80% উন্নতি পৰিলক্ষিত হৈছে আৰু 52 উগ্ৰবাদ অধ্যুষিত জিলাৰ সংখ্যা 90খনৰ পৰা 12খনলৈ হ্ৰাস পাইছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে এই কথা প্ৰকাশ কৰি কৈছে যে দেশৰ আইন শৃংখলা পৰিস্থিতি উমৈহতীয়া প্ৰচেষ্টাৰ ফলতেই সম্ভৱ হৈছে। 1971 চনত পাকিস্তানৰ বিৰুদ্ধে যুদ্ধত জয়লাভ কৰা উপলক্ষে নতুন দিল্লীত আয়োজন কৰা বিজয় দিৱসৰ কাৰ্যসূচীত ভাষণ দি কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে এই প্ৰসংগত সেনাবাহিনী, অৰ্ধসামৰিক বাহিনী, আৰক্ষী আৰু অন্য সহযোগীসকলৰ প্ৰশংসা কৰে। প্ৰসংগক্ৰমে যোৱা বছৰকেইটাত দেশৰ সামগ্ৰিক আভ্যন্তৰীণ সুৰক্ষা ব্যৱস্থাৰ ব্যাপক উন্নতি ঘটা বুলি মন্তব্য কৰিছে। অৰুণাচল প্ৰদেশত অসমীয়া ভাষাই কালিৰে পৰা তৃতীয় ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি লাভ কৰিলে। কালি চুবুৰীয়া ৰাজ্যখনে অসমীয়া ভাষাক ৰাজ্যখনৰ তৃতীয় ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি প্ৰদান কৰি এখন জাননী জাৰি কৰিছে। অৰুণাচল প্ৰদেশত তৃতীয় চৰকাৰী ভাষা হিচাপে অসমীয়াক স্বীকৃতি দিবলৈ বিভিন্ন মহলে দাবী উত্থাপন কৰি আহিছিল যদিও শেহতীয়াভাৱে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে এই ক্ষেত্ৰত সন্মতি প্ৰদান কৰি দুয়োখন ৰাজ্যৰ মাজৰ সাতামপুৰুষীয়া পাৰস্পৰিক সম্পৰ্কক অধিক কটকটীয়া কৰি তোলাৰ উদ্দেশ্যে অসমীয়া ভাষাক তৃতীয় ভাষা হিচাপে স্বীকৃতি প্ৰদান কৰি কালি এখন আনুষ্ঠানিক অধিসূচনা জাৰি কৰে। এইখিনিতে উল্লেখ কৰিব পাৰি যে চুবুৰীয়া অৰুণাচলত 21টাৰো অধিক বিভিন্ন জনগোষ্ঠীয়ে বসবাস কৰে যদিও তেওঁলোকৰ মাজত কথোপকথনৰ ক্ষেত্ৰত বিশেষকৈ কেইবা দশক ধৰি অসমীয়া ভাষাকেই ব্যৱহাৰ কৰি অহা হৈছে। কংগ্ৰেছৰ জ্যেষ্ঠ নেতা অশোক গেহলোটে ৰাজস্থানত, কমলনাথে মধ্যপ্ৰদেশত আৰু ভূপেশ বাঘেলে ছত্তীশগড়ত আজি নতুন মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব। জয়পুৰৰ ঐতিহাসিক এলবাৰ্ট মেমৰিয়েল মিউজিয়ামখনত আয়োজিত বিশেষ অনুষ্ঠানত ৰাজস্থানৰ ৰাজ্যপাল কল্যাণ সিঙে শ্ৰীগেহলোটক মুখ্যমন্ত্ৰী আৰু শচীন পাইলটক উপ মুখ্যমন্ত্ৰী হিচাপে শপত বাক্য পাঠ কৰোৱাব। ৰাজ্যখনৰ মুখ্যমন্ত্ৰী হিচাপে শ্ৰীগেহলোটৰ এয়া তৃতীয়টো কাৰ্যকালৰ উপ মুখ্যমন্ত্ৰীৰূপে পাইলটৰ এইটো প্ৰথমটো কাৰ্যকাল হ'ব। আনহাতে ভূপালৰ লাল পেৰেড গ্ৰাউণ্ডত আয়োজন কৰা অনুষ্ঠানত কমলনাথে মধ্যপ্ৰদেশৰ নতুন মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব। উল্লেখযোগ্য যে ৰাজ্যখনৰ 230 জনীয়া বিধানসভাত সমাজবাদী পাৰ্টী, বহুজন সমাজবাদী আৰু 4 জন নিৰ্দলীয় পাৰ্টীৰ সৈতে কংগ্ৰেছে মুঠ 21গৰাকী বিধায়কৰ সমৰ্থন লাভ কৰিছে। ইপিনে ছত্তীশগড়ত কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ভূপেশ বাঘেলে ৰাজ্যখনৰ নতুন মুখ্যমন্ত্ৰী হিচাপে আজি শপত গ্ৰহণ কৰিব। মিজোৰামত মুখ্যমন্ত্ৰী জোৰামথাংগাৰ নেতৃত্বৰ নতুন চৰকাৰখনৰ 12জন মন্ত্ৰীক কালি দপ্তৰসমূহ প্ৰদান কৰা হৈছে। মুখ্যমন্ত্ৰী জোৰামথাংগাই বিত্ত, ৰাজনৈতিক পৰিকল্পনা, সাধাৰণ প্ৰশাসন, গড়কাপ্তানি আৰু উদ্যান শস্য বিভাগ নিজৰ হাততেই ৰাখিছে। উপ মুখ্যমন্ত্ৰী এন লুইয়াই জনস্বাস্থ্য, কাৰিকৰী, চহৰ উন্নয়ন, পশুপালন আৰু প্ৰশাসনিক সংস্কাৰ বিভাগ অৰ্পণ কৰাৰ লগতে প্ৰাক্তন অধ্যক্ষ লালচাম দিয়ানাক গৃহ, কৰ, প্ৰাকৃতিক দুৰ্যোগ আৰু পুনৰ সংস্থাপন বিভাগ প্ৰদান কৰা হৈছে। মেঘালয়ৰ পূব জয়ন্তীয়া পাহাৰ জিলাৰ লিটেন নদীৰ ওচৰত আৱদ্ধ হৈ পৰা কয়লা খনিৰ এটাৰ ভিতৰত আৱদ্ধ হৈ থকা 13জন লোকক উদ্ধাৰৰ বাবে প্ৰশাসনে প্ৰচেষ্টা অব্যাহত ৰাখিছে। অৱশ্যে এই ক্ষেত্ৰত কঠিন প্ৰাকৃতিক পৰিৱেশৰ বাবে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। আনহাতে কয়লা খনিটোৰ স্বত্বাধিকাৰীজনক মেঘালয় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। জানিব পৰা মতে কমেও 13জন লোক আৱদ্ধ হৈ পৰা কয়লা খনিটোৰ গৰাকীক আৰক্ষীয়ে যোৱা নিশা আটক কৰে যদিও ভূমিৰ গৰাকী এতিয়াও পলাতক অৱস্থাতেই আছে। ৰাজ্যত আজি বীৰ ৰাঘৱ মৰাণ দিৱস পালন কৰা হৈছে। এই উপলক্ষে ৰাজ্যিক সাংস্কৃতিক সঞ্চালকালয়ে অসম মৰাণ সভাৰ সহযোগত আজি আবেলি গুৱাহাটীৰ পাঞ্জাবাৰীত থকা শ্ৰীমন্ত শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত এটা বিশেষ অনুষ্ঠানৰ আয়োজন কৰিছে। অনুষ্ঠানত বিশিষ্ট সমাজসেৱী সুখীধৰ দহোটীয়া 2018 চনৰ বীৰ ৰাঘৱ মৰাণ বঁটা প্ৰদান কৰা হ'ব। এই উপলক্ষে আয়োজন কৰা অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ উপৰিও কেইবাগৰাকী মন্ত্ৰী, বিধায়ক, সাংসদ আৰু বিশিষ্ট ব্যক্তি উপস্থিত থাকিব। গুৱাহাটী মহানগৰীক স্মাৰ্ট চিটি হিচাপে গঢ়ি তোলাৰ বাবে যোৱা 3 বছৰত 16 কোটি টকা ব্যয় কৰা হৈছে।
চৰকাৰী সূত্ৰৰ বাতৰি মতে গুৱাহাটী স্মাৰ্ট চিটি লিমিটেডৰ এই কাৰ্যসূচীৰ অধীনত ইতিমধ্যে জৈৱ টয়লেট আৰু পানী এ টি এম গঢ়ি তোলাৰ বাবে প্ৰয়াস অব্যাহত আছে। ইয়াৰ উপৰিও মহানগৰীখনক স্মাৰ্ট চিটি হিচাপে গঢ়ি তোলাৰ বাবে হাতত লোৱা প্ৰশাসনীয় বুনিয়াদী কাম কাজ প্ৰকল্প প্ৰতিবেদন যোগোৱা আদি কামত এই ধন ব্যয় কৰা হৈছে। উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে দেশৰ 100খন মহানগৰীক স্মাৰ্ট চিটি হিচাপে গঢ়ি তুলিবলৈ আঁচনি হাতত লৈছে। স্মাৰ্ট চিটি গঢ়ি তোলাৰ এই প্ৰয়াসৰ অধীনত প্ৰথম পৰ্যায়ত গ্ৰহণ কৰা 20খন মহানগৰীৰ ভিতৰত গুৱাহাটী মহানগৰীকো অন্তৰ্ভুক্ত কৰা হৈছিল। গোৱালপাৰা জিলাৰ ৰামপুৰাৰ বাদুংডোপ্পা কলাকেন্দ্ৰ তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত 2018 চনৰ আণ্ডাৰ দ্য শাল ট্ৰী শীৰ্ষক নাট মহোৎসৱৰ আজি সামৰণি পৰিব। থলুৱা বাদ্যযন্ত্ৰক প্ৰাধান্য দি শাল গছৰ মাজত মাটিৰ মঞ্চত অনুষ্ঠিত এই মহোৎসৱত দেশৰ বিভিন্ন অঞ্চলৰ লগতে চুবুৰীয়া বাংলাদেশৰ পৰা অহা শিল্পীসকলে কেইবাখনো নাট মঞ্চস্থ কৰিছে। বিশিষ্ট নাট্যকৰ্মী প্ৰয়াত শুক্ৰাচাৰ্য ৰাভাই প্ৰতিষ্ঠা কৰা এই কলাকেন্দ্ৰত নাট সমাৰোহ উপলক্ষে উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এক চমু অৱলোকন পংকজ নয়ন ভট্টাচাৰ্যৰ পৰা। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাত বিভিন্ন গুৰুত্বপূৰ্ণ বাতৰিত স্থান দিয়া হৈছে। পঞ্চায়ত নিৰ্বাচনৰ ফলাফলক লৈ দৈনিক অসমত 12,260 গাঁৱত বিজেপিক প্ৰত্যাখ্যান শিৰোনামেৰে মুখ্য বাতৰি পৰিৱেশন কৰা হৈছে। পঞ্চায়তৰ ফলাফলক লৈ পঞ্চায়ত নিৰ্বাচনৰ উদ্বিগ্ন কৰিছে বিজেপিক শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে দৈনিক জনমভূমিয়ে। তামিলনাডুৰ শক্তিশালী আঞ্চলিক দল ডি এম কেৰ মুখ্য কাৰ্যালয়ত দলটোৰ প্ৰয়াত নেতা এম কৰুণানিধিৰ এটা প্ৰতিমূৰ্তি কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ছোনিয়া গান্ধীয়ে কালি উন্মোচন কৰে। এই উপলক্ষে সমবেত হয় বিজেপিৰ বিৰুদ্ধে কেইবাটাও দলৰ নেতৃবৰ্গ। এই বাতৰিত বিজেপিৰ বিৰুদ্ধে এইবাৰ দক্ষিণত মেগাছ শিৰোনামেৰে মুখ্য বাতৰি পৰিৱেশিত হৈছে অসমীয়া প্ৰতিদিনত। ৰাজ্যত গৰুৰ চোৰাং বেপাৰ চলি থকাৰ অভিযোগৰ বাতৰি তৃণমূলীয়া বাৰ্তাত গৰু চালানত হাৱালাৰে ধনৰ লেনদেন শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰা হৈছে। দৈনিক অগ্ৰদূতৰ মুখ্য বাতৰি শিৰোনাম লোকসভাত লৈ উদ্বিগ্ন বিজেপি। ৰাফেল চুক্তিক লৈ এটা বাতৰি পি এছ চি মেনত চামন এ জি কেক শিৰোনামেৰে দি আছাম ট্ৰিবিউনেল মুখ্য বাতৰি পৰিৱেশন কৰিছে। আজি অন্যান্য বাতৰিৰ ভিতৰত আছে ৱৰ্ল্ড টুৰ বেডমিণ্টনত ভাৰতৰ পি ভি সিন্ধু খিতাপ দখল, দ্বাদশ যোৰহাট গ্ৰন্থমেলাৰ সামৰণি, ৰাফেল বিকল্পক লৈ ছোনিয়া গান্ধীৰ সমষ্টি ৰায়বেৰেলীৰ পৰা প্ৰধানমন্ত্ৰী মোদীৰ প্ৰত্যাক্ৰমণ ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি। ধন্যবাদ পংকজ। ৰঙিয়াৰ মহকুমা অধিকাৰীৰ কাৰ্যালয়ত আজি দুপৰীয়া 2 বজাৰ পৰা আয়োজন কৰা এটা অনুষ্ঠানত সদ্য সমাপ্ত পঞ্চায়ত নিৰ্বাচনত বিজয়ী প্ৰাৰ্থীসকলক তেওঁলোকৰ প্ৰমাণ পত্ৰবোৰ প্ৰদান কৰা হ'ব। বিজয়ী প্ৰাৰ্থীসকলক আজিয়েই তেওঁলোকৰ প্ৰমাণ পত্ৰ সংগ্ৰহ কৰিবলৈ জিলা নিৰ্বাচনী বিষয়াই আহান জনাইছে। কামৰূপ জিলাৰ বকোত দুদিনীয়া কাৰ্যসূচীৰে আয়োজিত এৰিকটা মেলাৰ কালি নিশা সামৰণি পৰে। ৰেচম গ্ৰাম এৰিক ফেড আৰু বোৱাকটা সমবায় সমিতিয়ে আয়োজন কৰা এই মেলাত উৎপাদিত সামগ্ৰীৰ লগতে বজাৰৰ চাহিদা অনুযায়ী প্ৰাকৃতিক ৰং দিয়াৰ কৌশল প্ৰদৰ্শন কৰা হয়। মেলাত এৰি সূতাৰে তৈয়াৰী সাজ পোছাকো প্ৰদৰ্শন কৰা হৈছিল। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰ অনুযায়ী অহা 24 ঘণ্টাত গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ কেতবোৰ অঞ্চলত আকাশ আংশিকভাৱে মেঘাচন্ন হৈ থাকি কোনো ঠাইত 2 এজাক পাতলীয়া ধৰণৰ বৰষুণ দিব পাৰে। এই সময়ছোৱাত অঞ্চলটোৰ তাপমাত্ৰা সৰ্বোচ্চ 23 ডিগ্ৰী আৰু সৰ্বনিম্ন 16 ডিগ্ৰী চেলচিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটা চূড়ান্ত আকৌ এবাৰ কৈ দিছো। অসম তথা উত্তৰ পূৰ্বাঞ্চলত বিগত 3-4 বছৰত আইন শৃংখলা পৰিস্থিতিৰ যথেষ্ট উন্নতি ঘটা বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙৰ মন্তব্য। অৰুণাচল প্ৰদেশত অসমীয়া ভাষাক তৃতীয় ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি প্ৰদান। ৰাজস্থান, মধ্যপ্ৰদেশ আৰু ছত্তীশগড়ত আজি নতুন মুখ্যমন্ত্ৰীৰ শপত গ্ৰহণ। মেঘালয়ৰ পূব জয়ন্তীয়া পাহাৰ জিলাৰ এটা কয়লাখনিত আবদ্ধ লোকসকলক উদ্ধাৰৰ বাবে প্ৰচেষ্টা অব্যাহত আৰু গোৱালপাৰা জিলাৰ ৰামপুৰৰ বাদুংডোপ্পা কলাকেন্দ্ৰত আণ্ডাৰ দ্য শালটি মহোৎসৱৰ আজি সামৰণি। আমাৰ আজি পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।